পুনৰ ভূপেন ভৰা দেৱব্ৰত শইকীয়ালৈ চিআইডিৰ চমন। দেউতাকৰ শ্ৰাদ্ধ, দিল্লীত বৈঠক, এইবাৰ জনালে বৰাই। ভূপেন বৰাৰ কটাক্ষ, আগতে চমন পোৱাসকল বিজেপিলৈ গৈ সাৰিল, আকৌ ভূপেন বৰালৈ চিআইডিৰ চমন। এইবাৰ 7 মাৰ্চত চিআইডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ নিৰ্দেশ। নতুনকৈ চিআইডিৰ চমন পোৱাৰ লগে লগে ভূপেন বৰাই গুৱাহাটীত সংঘটিত অপৰাধৰ তালিকা দি মুখ্যমন্ত্ৰীক প্ৰশ্ন কৰিলে, অসমত ময়েই এতিয়া একমাত্ৰ অপৰাধী নেকি? মুখ্যমন্ত্ৰীয়ে কিয় চকুত কাপোৰ মাৰি কাণত সোপা দি আছে? এই যে 2745টা গোচৰ গুৱাহাটীৰ যে থানাবিলাকত ৰুজু হৈ আছে, অসমৰ গৃহমন্ত্ৰীয়ে চকুত কাপোৰ বানি কাণত সোপা দি নিদ্ৰামগ্ন হৈ আছে নেকি? খালি এটা গোচৰত লাগি আছে। ভূপেন বৰা যোৰহাট থানাত গৈও ঘণ্টা ঘণ্টা বহিব লাগে, চিআইডিত গৈও ঘণ্টা ঘণ্টা বহিব লাগে। ভূপেন বৰাৰ গুৰুতৰ অভিযোগ, একেটা প্ৰসংগত তেওঁতকৈ আগে চমন পোৱা কেইবাজনো কংগ্ৰেছ নেতা বিজেপিত যোগদান কৰাৰ পিছত ৰক্ষা পৰিল, তেওঁলোকলৈ এতিয়া আৰু চিআইডিৰ চমন নোযোৱা হ'ল। মোতকৈ আগত অসমৰ চিআইডিয়ে কেইবাজনো কংগ্ৰেছ নেতাক মাতিছিলে, বিজেপিত জইন কৰাৰ কাৰণে কথাটো শেষ হৈ গ'ল। চিএম ভিজিলেন্সে মাতিছিলে, বিজেপিত জইন কৰাৰ কাৰণে কথাটো শেষ হৈ গ'ল। মই বিজেপিত জইন নকৰোঁ, মই মুখ্যমন্ত্ৰীক আত্মসমৰ্পণ নকৰোঁ, মই গ্ৰেপ্তাৰ বৰণ কৰিবৰ কাৰণে ৰেডি আছোঁ, আৰু মোক গ্ৰেপ্তাৰ কৰিবৰ কাৰণে মই প্ৰত্যাহ্বান জনাইছোঁ। দেউতাকৰ শ্ৰাদ্ধ আৰু সন্ধিয়া দিল্লীত থকা বৈঠকৰ বাবে 7 মাৰ্চত চিআইডিৰ সন্মুখত হাজিৰ হ'ব নোৱাৰে বুলি জনাই দিলে ভূপেন বৰাই। নাই, 7 তাৰিখে মই হাজিৰ হ'ব নোৱাৰোঁ বুলি মই জনাই দিছোঁ। 7 তাৰিখে মোৰ দেউতাৰ শ্ৰাদ্ধ আছে আগবেলা, আৰু পিছবেলা মোৰ CEC মিটিং আছে। চিআইডিয়ে যদি মোৰ টিকেট বিতৰণৰ পাছত মাতে মই যাম। মই ইতিমধ্যে মোৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰক কৈছিলোঁ জনাবৰ কাৰণে। মই যাবলৈ ভয় কৰা মানুহ নহয় আৰু গ্ৰেপ্তাৰ হ'বলৈ ভয় কৰা মানুহ নহয়। দেৱব্ৰত শইকীয়ালৈকো চমন প্ৰেৰণ কৰিছে চিআইডিয়ে। শইকীয়া হাজিৰ হ'ব লাগিব বুধবাৰে দিনৰ 11 বজাত। সম্প্ৰতি নাজিৰাত থকা শইকীয়াই জনালে তেওঁ যথাসময়ত চিআইডিৰ কাৰ্যালয়ত হাজিৰ হ'ব। তেওঁ লগতে ক'লে, খানাপাৰাৰ যি ঘটনাৰ বাবে তেওঁলৈ চমন জাৰি কৰা হৈছে, সেইদিনা কংগ্ৰেছ নেতাকৰ্মীসকলৰ হাতত দলীয় পতাকাখনৰ বাহিৰে আন কোনো অস্ত্ৰ শস্ত্ৰ নাছিল। মই একো চক দেশদ্ৰোহী কাম কৰা নাই, মইতো ভবা নাই যে মই ৰাজহুৱা সম্পত্তি ধ্বংস কৰিছোঁ। এই ৰাজহুৱা সম্পত্তি ধ্বংস কৰিছোঁ বুলি কিজানি তেওঁলোকে চান্স পালে আমাক যি নিৰ্বাচনৰ সময়ত আবদ্ধ কৰি থোৱাৰ ব্যৱস্থা কৰিছে, সেই গতিকে এনেকুৱা ধাৰা লগাই দিছে যেন আমি ক'ৰবাত ৰেল বগৰাই দিলোঁ, ক'ৰবাত এনেকুৱা স্কুল বিল্ডিং চলাই দিলোঁ। এনেকুৱাতো একো কৰা নাই, শান্তিপূৰ্ণ, আমাৰ হাতত লাঠিও নাছিলে, পতাকা এখন আছিলে, তাৰপিছতে এনেকুৱা গোচৰ লগাই দিছে, গতিকে এইবিলাক ষড়যন্ত্ৰ। ভূপেন বৰা আৰু দেৱব্ৰত শইকীয়াৰ প্ৰতিক্ৰিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে মঙলবাৰে ক'লে, চমন আৰু বহুতলৈকে যাব, সকলো চিআইডিৰ কাৰ্যালয়ত হাজিৰ হ'বই লাগিব। লোকসভা নিৰ্বাচনৰ পিছত চিআইডিৰ কাৰ্যালয়ত হাজিৰ হ'ব লাগিব স্বয়ং ৰাহুল গান্ধীও। যেতিয়া কোনোবাই আইন ভংগ কৰে চামন যাবই, আৰু চামন ভূপেন বৰা বা জাকিৰ হুছেইন চিকদাৰটো এইটো প্ৰথম চামন ৰাহুল গান্ধীলৈ যাব, আৰু ইলেকশ্যনৰ পিছত ৰাহুল গান্ধী ইয়াত খাৰা হ'বলৈ। ব্যুৰো ৰিপৰ্ট, DY 365।